রাজপথত এগৰাকী ব্যক্তি এই ব্যক্তিগৰাকীয়ে এইদৰে নামাজ আদা কৰিছে আৰু সামাজিক মাধ্যমত এই দৃশ্যক লৈ চৰ্চা চলিছে কিয়নো এগৰাকী হৈছে এগৰাকী ক্ৰিকেটাৰ এও হৈছে মহম্মদ ৰিজবান পাকিস্তানী ক্ৰিকেট দলৰ অধিনায়ক তেওঁ ৰিজবানে এইদৰে ৰাজপথতে নামাজ পঢ়িছে আৰু ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই দৃশ্য হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ বৰ্তমান সময়ত আমেৰিকা ভ্ৰমণত আছে ৰিজবানৰ লগতে কেইবাগৰাকীও পাকিস্তানী খেলুৱৈ আৰু তাৰ মাজতে হঠাৎ মহম্মদ ৰিজবানে এইদৰে নিজৰ গাড়ীখন ৰখাই ৰাজপথৰ কাষতেই নামাজ পঢ়িছে পাকিস্তানৰ কেইবাগৰাকীও ক্ৰিকেটাৰে হাৰ্ভাৰ্ড বিজনেছ স্কুলত অধ্যয়নৰ বাবে নামভৰ্তি কৰিছে আৰু সেই সময়তে দাবী কৰা হৈছে এই দৃশ্য আমেৰিকাৰ বুলি বিভিন্নজনে সামাজিক মাধ্যমত পাকিস্তানী ক্ৰিকেটাৰগৰাকীৰ ভিডিঅ' ভাইৰেল কৰিছে উল্লেখযোগ্য যে মহম্মদ ৰিজবানক যথেষ্ট ধাৰ্মিক বুলি জনা যায় খেলপথাৰটো ৰিজবানে বিভিন্ন সময়ত এইদৰে নামাজ আদা কৰে আৰু এইবাৰ আমেৰিকাৰ ৰাজপথত দেখিবলৈ পোৱা গৈছে মহম্মদ ৰিজবানক ব্যুৰো ৰিপৰ্ট অসম লাইভ 24